Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি Apdcl, DHS, DME, SSC আৰু আসাম গভৰ্ণমেণ্টৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ আৰু এটি ক্লাছ লৈ আনিছো। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্ষ্ট কোৱেশ্চন, where is Nathula pass located? Nathula গিৰিপথ ক'ত অৱস্থিত? The correct answer is option B, Sikkim. Nathula গিৰিপথ ছিকিমত অৱস্থিত। আৰু জম্মু কাশ্মীৰত পীৰ পঞ্জাল পাস অবস্থিত। Next question. What is the name of Gautam Buddha's horse? Gautam Buddhar ঘোঁৰাটোৰ নাম কি আছিল? The correct answer is option C, Kantak. Gautam Buddhar ঘোঁৰাটোৰ নাম Kantak আছিল। Next question. Who was termed Constitution a sacred document? সংবিধানক কোনে পবিত্ৰ দস্তাবেজ বুলি অভিহিত কৰিছিল? The correct answer is option A, B.R. Ambedkar. B.R. আম্বেদকাৰে সংবিধানক পবিত্ৰ দস্তাবেজ বুলি অভিহিত কৰিছিল আৰু B.R. আম্বেদকাৰক ফাদাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কোৱা হয়, সংবিধানৰ পিতৃ বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, বুদাপেষ্ট ইজ চিটুৱেটেড অন দ্য বেংক অফ উইচ ৰিভাৰ? বুদাপেষ্ট কোন নদীৰ পাৰত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ডেনিউব। বুদাপেষ্ট ডেনিউব নদীৰ পাৰত অৱস্থিত আৰু হডছন নদীৰ পাৰত অৱস্থিত নিউয়ৰ্ক চহৰ, নিউয়ৰ্ক। আৰু ৰবি নদীৰ পাৰত অৱস্থিত লাহোৰ। আৰু ভলগা হৈছে ইউৰোপৰ আটাইতকৈ ডাঙৰ নদী, ইউৰোপৰ আটাইতকৈ ডাঙৰ নদী আৰু দ্বিতীয় বৃহত্তম নদী ইউৰোপৰ হৈছে ডেনিউব। নেক্সট কুৱেশ্যন, নেম দ্য ফেমাছ মেথামেটিচিয়ান অফ গুপ্তা এজ? গুপ্ত যুগৰ বিখ্যাত গণিতজ্ঞৰ নাম কি? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, আৰ্যভট্ট। গুপ্ত যুগৰ বিখ্যাত গণিতজ্ঞ আছিল আৰ্যভট্ট। আৰু বিশ্বমিত্ৰই কি কম্প'জ কৰিছিল? গায়ত্ৰী মন্ত্ৰ, গায়ত্ৰী মন্ত্ৰ। আৰু গায়ত্ৰী মন্ত্ৰৰ বিষয়ে প্ৰথম ক'ত উল্লেখ হৈছিল? ঋগ্বেদত। আৰু কালিদাসক ইণ্ডিয়ান শ্বেক্সপিয়াৰ অফ ইণ্ডিয়া বুলি কোৱা হয় আৰু তেখেতে বহুত কিতাপ লিখিছে, অভিজ্ঞান শকুন্তলম, মালবিকা অগ্নিমিত্ৰম, মেঘদূত আদি বহুতো কিতাপ তেওঁ ৰচনা কৰি থৈ গৈছে। নেক্সট কুৱেশ্যন, হু ছেড ইণ্ডিয়া ফৰ ইণ্ডিয়ানছ? ইণ্ডিয়া ফৰ ইণ্ডিয়ানছ শ্লোগানটি কোনে দিছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, দয়ানন্দ সৰস্বতী। ইণ্ডিয়া ফৰ ইণ্ডিয়ানছ শ্লোগানটি দয়ানন্দ সৰস্বতী দিছিল আৰু দয়ানন্দ সৰস্বতী আছিল গো বেক টু বেদাস। তেওঁ আৰু এটা শ্লোগান দিছিল, এক্সামত খুব আহি থাকে, গো বেক টু বেদাস, বেদো কি অৰ লোটো। মহাত্মা গান্ধীয়ে কি শ্লোগান দিছিল? ডু অৰ ডাই। আৰু জৱাহৰলাল নেহৰুৱে এটি শ্লোগান দিছিল, আৰাম হাৰাম হে। আৰু লাল বাহাদুৰ শাস্ত্ৰীয়ে শ্লোগান দিছিল, জয় জৱান জয় কিষাণ। নেক্সট কুৱেশ্যন, নামাস্তে ইজ এ পৰ্টেল অফ উইচ ইউনিয়ন মিনিষ্ট্ৰী? নামাস্তে এটা পৰ্টেল, এইটো কোন ইউনিয়ন মিনিষ্ট্ৰীয়ে লঞ্চ কৰিছে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, মিনিষ্ট্ৰী অফ আয়ুষ। নামাস্তে পৰ্টেলটো মিনিষ্ট্ৰী অফ আয়ুষে আৰম্ভ কৰিছে। নেক্সট কুৱেশ্যন, হোৱাট আর ইকুইনক্স ডে? ইকুইনক্স দিন কি? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, ওয়েন ডে এণ্ড নাইট ইজ ইকুৱেল। যেতিয়া দিন আৰু ৰাতি সমান হয় সেই দিনটোকে কোৱা হয় ইকুইনক্স ডে বুলি কোৱা হয়। নেক্সট কুৱেশ্যন, ৱেৰ ইজ ব্লাইণ্ড ভেলী ফাউণ্ড? অন্ধ উপত্যকা ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, ক্ৰাষ্ট ৰিজিয়ন। অন্ধ উপত্যকা ক্ৰাষ্ট ৰিজিয়নত অৱস্থিত। নেক্সট কুৱেশ্যন, who was the first Indian to become member of the British Parliament? ব্ৰিটিছ সংসদৰ সদস্যৰ হোৱা প্ৰথম ভাৰতীয় কোন আছিল? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন বি, দাদাভাই নৰোজী। ব্ৰিটিছ সংসদৰ সদস্য হোৱা প্ৰথম ভাৰতীয় লোক আছিল দাদাভাই নৰোজী। আৰু দাদাভাই নৰোজীক গ্ৰেণ্ড অল্ড মেন অফ ইণ্ডিয়া বুলি কোৱা হয়। আৰু তেখেতে এটি নিউজ পেপাৰ লিখিছিল, ৰষ্ট গুফতাৰ। আৰু দাদাভাই নৰোজীয়ে ড্ৰেইন অফ ৱেল থিয়ৰী দিছিল। অপশ্যন এ দিয়া আছে WC বেনাৰ্জী। WC বেনাৰ্জী হৈছে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফাৰ্ষ্ট প্ৰেছিডেণ্ট আৰু দ্বিতীয় প্ৰেছিডেণ্ট হ'ল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ দাদাভাই নৰোজী। আৰু বদৰুদ্দিন তৈয়বজী হৈছে ফাৰ্ষ্ট মুছলিম প্ৰেছিডেণ্ট অফ INC, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। নেক্সট কুৱেশ্যন, দ্য এটৰ্নী জেনেৰেল অফ ইণ্ডিয়া ইজ এপইণ্টেড বাই ৱম? এটৰ্নী জেনেৰেলক কোনে এপইণ্ট কৰে? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, প্ৰেছিডেণ্ট অফ ইণ্ডিয়া। ভাৰতৰ ৰাষ্ট্ৰপতিয়ে এটৰ্নী জেনেৰেল অফ ইণ্ডিয়াক এপইণ্ট কৰে। আৰু এটৰ্নী জেনেৰেল হৈছে ফাৰ্ষ্ট ল অফিচাৰ
হাইয়েষ্ট ল অফিচাৰ অফ ইণ্ডিয়া মোৰ কোট অলপ ভুল হৈছিল সৰি ক্ষমা কৰিব আৰু এটৰ্নি জেনেৰেলৰ লগত ৰিলেটেড আৰ্টিকল হ'ল আৰ্টিকল 76 আৰু গভৰ্ণৰক কোনে এপইণ্ট কৰে গভৰ্ণৰক ৰাষ্ট্ৰপতিয়ে এপইণ্টমেণ্ট কৰে নেক্সট কুৱেশ্যন which day will observe as Rhino Day in Assam কোন তাৰিখে অসমত গড় দিৱস হিচাপে পালন কৰা হয় the correct answer is option A 22 ছেপ্টেম্বৰ তাৰিখে 22 ছেপ্টেম্বৰত গড় দিৱস হিচাপে পালন কৰা হয় নেক্সট কুৱেশ্যন in which year was the Treaty of Ghilajarighat signed Ghilajarighat সন্ধি কোন বছৰত স্বাক্ষৰিত কৰা হৈছিল the correct answer is option A 1663 1663 চনত গিলাজাৰিঘাট সন্ধি স্বাক্ষৰিত কৰা হৈছিল কাৰ কাৰ মাজত হৈছিল আহোম আৰু মোগলৰ মাজত নেক্সট কুৱেশ্যন who was the first recipient of Assam Valley Literacy Award অসম উপত্যকা সাহিত্য বঁটা লাভ কৰা প্ৰথম কোন আছিল the correct answer is option A ভবেন্দ্ৰনাথ শইকীয়া আছিল অসম উপত্যকা সাহিত্য বঁটা লাভ কৰা প্ৰথম ব্যক্তি নেক্সট কুৱেশ্যন Rajbari National Park located in which state? Rajbari Rashtriya Udyan কোন ৰাজ্যত অৱস্থিত? The correct answer is option B Tripura. Rajbari Rashtriya Udyan ত্ৰিপুৰাত অৱস্থিত আৰু মিজোৰামত কি অৱস্থিত? Moreland National Park. Dampa Tiger Reserve. মিজোৰামত অৱস্থিত অৰুণাচলত নামদাফা নেশ্যনেল পাৰ্ক মণিপুৰত কি আছিল লোকটাক লেক আৰু কেউবুল লামজাও নেশ্যনেল পাৰ্ক যদি মোৰ প্ৰনাউন্সিয়েশ্যনত কিবা ভুল হৈছে ক্ষমা কৰিব নেক্সট কুৱেশ্যন where is বিক্ৰম সাৰাভাই স্পেচ চেণ্টাৰ লোকেটেড বিক্ৰম সাৰাভাই মহাকাশ কেন্দ্ৰ ক'ত অৱস্থিত the correct answer is option A তিৰুৱন্তপুৰম বিক্ৰম সাৰাভাই মহাকাশ কেন্দ্ৰ তিৰুৱন্তপুৰমত অৱস্থিত আৰু মুম্বাই মহাৰাষ্ট্ৰত কি আছে ভাবা এটমিক ৰিচাৰ্চ চেণ্টাৰ নেক্সট কুৱেশ্যন ত্ৰিপুৰা বুৰঞ্জী was written by ত্ৰিপুৰা বুৰঞ্জী কাৰ দ্বাৰা ৰচনা কৰা হৈছিল the correct answer is option C both A and B ত্ৰিপুৰা বুৰঞ্জী অৰ্জুন দাস বৈৰাগী আৰু ৰত্নকণ্ডলীয়া ৰচনা কৰিছিল Jonbell Mela is the main festival of which tribe? Jonbell Mela কোন জনজাতিৰ মুখ্য উৎসৱ? The correct answer is option A তিৱাসকলৰ Jonbell Mela তিৱাসকলৰ তিৱা জনজাতিৰ লোকসকলৰ মুখ্য উৎসৱ আৰু আহোমসকলৰ মেডাম মেফি উৎসৱ পালন কৰে নেক্সট কুৱেশ্যন যদি মোৰ প্ৰনাউন্সিয়েশ্যনত কিবা ভুল হৈছে ক্ষমা কৰিব আপোনালোকে Which of the following person from Assam was a member of drafting committee of India? নিম্নলিখিত অসমৰ কোনজন ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ সদস্য আছিল? The correct answer is option B Sir Syed Mohammad Sadullah. Sir Mohammad Sadullah আছিল ভাৰতীয় সংবিধানৰ খচৰা কমিটিৰ সদস্য অসমৰ ফালৰ পৰা আছিল তেওঁ নেক্সট কুৱেশ্যন ইণ্ডিয়ান ইকনমি ইজ ভাৰতীয় অৰ্থনীতি হৈছে কি ছ'চিয়েলিষ্ট মিক্সড কেপিটেলিষ্ট কি The correct answer is option B mixed Indian economy is mixed economy ভাৰতীয় অৰ্থনীতি হৈছে মিশ্ৰ অৰ্থনীতি থ্যাংক ইউ এভৰিৱান আমাৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি